মোবাইল টৰ্চৰ ক্ষীণ পোহৰত কি চলিছে? চলিছে জীৱন মৃত্যুৰ হেতালি খেল। সন্ধিয়া পাঁচ বজাতেই এইদৰে মোবাইলৰ লাইট জ্বলাই ৰোগীৰ চিকিৎসা চলাইছে চিকিৎসকে। এই দৃশ্য কোনো ভিতৰুৱা গাঁৱৰ বা চাহ বাগিচাৰ নহয়। এই দৃশ্য উজনিৰ স্বাস্থ্যসেৱাৰ প্ৰাণকেন্দ্ৰ ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ। সন্ধিয়া পাঁচ বজাতেই অসম চিকিৎসা মহাবিদ্যালয়ৰ জৰুৰীকালীন বিভাগত এইদৰে মোবাইলৰ লাইট জ্বলাই চিকিৎসকে জুপি জুপি চিকিৎসা চলাবলগীয়া হোৱা এই দৃশ্য ভাইৰেল হৈছে বিভিন্ন সামাজিক মাধ্যমত, আৰু ইয়াৰ পিছতেই সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। এপিডিএছএলৰ যিটো আনইণ্টাৰাপ্টেড বিদ্যুৎ চাপ্লাই আমাৰ কলেজত হ'ব লাগে সেইটো নহয় বহুত সময়, বিশেষভাৱে এই সন্ধিয়া সময়ত। দুৰ্ভাগ্যক্ৰমে যোৱা শুকুৰবাৰে সন্ধিয়া দুইটা ফিডাৰ লাইনৰ একেটা সময়তে ব্যাহত হ'ল। হোৱাৰ কাৰণে আমাৰ বিদ্যুৎ চালত প্ৰক্ৰিয়া জেনেৰেটৰ কৰোঁতে আমাৰ 10 মিনিট সময় দেৰি হৈছে। লাইট যোৱাৰ কাৰণে হয়তো ডক্টৰে টৰ্চ জ্বলাই পেলাই ৰোগীজন চাইছিলে, কিন্তু উইদিন 10-15 মিনিটছৰ ভিতৰত তাত আকৌ পুনৰ বিদ্যুৎ সংযোজন কৰা হৈছে। ৰাজ্যৰ স্বাস্থ্য বিভাগত বহুত সংস্কাৰ সাধন হৈছে। নিৰ্মাণ হৈছে ইখনৰ পিছত সিখন চিকিৎসালয়, চিকিৎসা মহাবিদ্যালয়। চিকিৎসা খণ্ডৰ আন্তঃগাঁথনি সবল কৰাত চৰকাৰে গুৰুত্ব আৰোপ কৰাৰ সময়ত অসম চিকিৎসা মহাবিদ্যালয়ত এয়া কি ঘটিছে? জবাব দিহি হ'বনে ৰাজ্যৰ স্বাস্থ্য বিভাগ? জেচি মাহিদৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।